मरमर बंधु बान्धवी अकल आज भिडिओत महापुरुष श्रीमंत शंकरदेवर विषय विभिन्न धरण प्रतियोगितामूलक परीक्षा आही थका क्वेश्चन कटाओ आम आलोचना करम। यह भिडिओत प्राय आम 70টা प्रश्न आम आलोचना करम। भिडिओ शेष लगे चाय थकबा लगते जदे चाय भल पा तुम बंधु बान्धवर शेयर कर दी पारा। जदि एमार यूट्यूब चेनेल सबसक्राइब करा ना तेहले चेनेल सबसक्राइब कर लबा और काशते थका घंटा बुटाम टिपि অল কৰি লবা। তেতিয়া মই দিয়া ভিডিঅ'ৰ নোটিফিকেশ্যন তোমালোকে পোন প্ৰথমে পাবা। এটা চোৱা, এক নম্বৰ প্ৰশ্নটো লৈছোঁ আমি, শংকৰদেৱৰ জন্ম ক'ত আৰু কিমান চনত হৈছিলে? তোমালোকে নিশ্চয় জানা শংকৰদেৱৰ জন্ম ক'ত হৈছিলে, নগাঁও জিলাৰ বৰদোৱাৰ আলিপুখুৰীত, আৰু কিমান চনত হৈছিলে, 1449 খ্ৰীষ্টাব্দত লিখিবা, 1449 খ্ৰীষ্টাব্দত হৈছিলে। দুই নম্বৰ, শংকৰদেৱৰ পিতৃৰ নাম কি আছিলে? শংকৰদেৱৰ পিতৃৰ নাম আছিলে কুসুম্বৰ ভূঞা। আৰু শংকৰদেৱৰ মাতৃৰ নাম কি আছিলে? শংকৰদেৱৰ মাতৃৰ নাম আছিলে সত্যাসন্ধ্যা। নেক্সট কুৱেশ্যন, পিতৃ মাতৃৰ মৃত্যুৰ পিছত শংকৰদেৱক কোনে ডাঙৰ দীঘল কৰিছিল? শংকৰদেৱৰ পিতৃ মাতৃ সৰুতে মানে মাক দেউতাক সৰুতে মৃত্যু হৈছিলে আৰু তেওঁলোকৰ মৃত্যুৰ পিছত শংকৰদেৱক কোনে ডাঙৰ দীঘল কৰিছিল? বুঢ়ীমাক খেৰকুটিয়ে। পাঁচ নম্বৰ, শংকৰদেৱৰ শিক্ষাগুৰুজনৰ নাম কি? নিশ্চয় জানা এইটো হ'ব উত্তৰ, মহেন্দ্ৰ গন্ধলী আছিল শংকৰদেৱৰ শিক্ষাগুৰুজনৰ নাম। ছয় নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ মৃত্যু ক'ত আৰু কেতিয়া হৈছিল? শংকৰদেৱৰ মৃত্যু হৈছিলে 1568 খ্ৰীষ্টাব্দত বৰ্তমান পশ্চিমবংগ ৰাজ্যৰ অন্তৰ্ভুক্ত কোচবিহাৰত। গতিকে কোচবিহাৰ বুলি থাকিব পাৰে, গতিকে কোচবিহাৰটো হ'ব শুদ্ধ উত্তৰ। নেক্সট কুৱেশ্যন, শংকৰদেৱে সংস্কৃত ভাষাত লিখা একমাত্ৰ পুথিখন কি আছিলে? একমাত্ৰ পুথিখন আছিলে ভৰকনী ৰত্নাকৰ, যিখনতে সংস্কৃত ভাষাত লিখিছিলে। আঠ নম্বৰ, কীৰ্তন পুথিখনত কেইটা খণ্ড আছে? উত্তৰটো হ'ব, কীৰ্তন পুথিখনত 27টা খণ্ড আছিলে। ন নম্বৰ প্ৰশ্ন, দেৱেন্দ্ৰনাথ বেজবৰুৱাই বৰগীত কি বুলি কৈছিলে, মানে কি বুলি আখ্যা দিছিলে, এনেদৰে থাকিব পাৰে প্ৰশ্নটো, গতিকে হলি চং। দহ নম্বৰ প্ৰশ্ন, শংকৰদেৱে প্ৰৱৰ্তন কৰা, শংক হৈ আছে, শংকৰদেৱে হ'ব লাগিছিলে, গতিকে শংকৰদেৱে প্ৰৱৰ্তন কৰা ভটিমা কেই প্ৰকাৰৰ আৰু কি কি? মনত কৰিবা শংকৰদেৱে প্ৰৱৰ্তন কৰা ভটিমা হৈছে তিনি প্ৰকাৰৰ। এই ভটিমা হ'ল নাটভটিমা, দেৱভটিমা আৰু ৰাজভটিমা। আৰু মাধৱদেৱে প্ৰৱৰ্তন কৰা ভটিমা কেই প্ৰকাৰৰ আৰু কি কি? মই কুৱেশ্যনটো দিছোঁ কাৰণ ভটিমা বুলি প্ৰশ্ন আহিব পাৰে, কেতিয়াবা ভটিমা কেই প্ৰকাৰৰ বুলি আহিব পাৰে, তেতিয়া হ'ব উত্তৰটো চাৰি প্ৰকাৰৰ। গতিকে শংকৰদেৱে প্ৰৱৰ্তন কৰিছিল তিনি আৰু মাধৱদেৱে এক প্ৰকাৰৰ। গতিকে মাধৱদেৱৰ গুৰু ভটিমা, গতিকে এইটো তোমালোকে মনত ৰাখিবা। ভটিমা কেই প্ৰকাৰৰ বুলি সুধিলে চাৰি প্ৰকাৰৰ, শংকৰদেৱে প্ৰৱৰ্তন কৰা বুলি খুজিলে হ'ব তিনি প্ৰকাৰৰ, আৰু যদিহে মাধৱদেৱ বুলি আহে তেতিয়া এক প্ৰকাৰৰ হ'ব। তেৰ নম্বৰ, বৰদোৱাৰ পুৰণি নাম কি আছিল? বৰদোৱাৰ পুৰণি নাম কি আছিলে? উত্তৰটো হ'ব টেম্বুৱানী আছিলে বৰদোৱাৰ পুৰণি নাম। চৈধ্য নম্বৰ, শংকৰদেৱৰ ভক্তিতত্বমূলক পুথিকেইখন কি কি আছিলে? শংকৰদেৱৰ ভক্তিতত্বমূলক পুথিকেইখন আছিলে ভক্তি প্ৰদীপ, ভক্তি ৰত্নাকৰ, নিমি নৱসিদ্ধ সংবাদ আৰু অনাদিপতন। অনাদি পাতন হ'ব লাগিছিলে, ভালদৰে মনত নাই, এইটো অনাদি পতন বা পাতন হ'ব। পোন্ধৰ নম্বৰ, শংকৰদেৱৰ সাহিত্যিক জীৱনৰ প্ৰথম ৰচনা কি আছিলে? শংকৰদেৱৰ সাহিত্যিক জীৱনৰ প্ৰথম ৰচনা আছিলে হৰিশ্চন্দ্ৰ উপাখ্যান। নেক্সট ষোল্ল নম্বৰ কুৱেশ্যন, শংকৰদেৱে কাৰ অনুৰোধত ৰামবিজয় নাট লিখিছিলে? উত্তৰটো হ'ব বীৰশিলা ৰায়ৰ অনুৰোধত শংকৰদেৱে ৰামবিজয় নাটখন লিখিছিলে। সোতৰ নম্বৰ প্ৰশ্ন, শ্ৰীমন্ত শংকৰদেৱৰ আদি পুৰুষৰ নাম কি আছিলে? দেৱ প্ৰেম পূৰ্ণানন্দ গিৰি। ওঠৰ নম্বৰ কুৱেশ্যন, শ্ৰীমন্ত শংকৰদেৱৰ শেষ ৰচনা কি আছিলে? উত্তৰটো হ'ব ৰামবিজয়। কুৱেশ্যন মই দুটা দি দিছোঁ, শংকৰদেৱে কাৰ অনুৰোধত ৰামবিজয় লিখিছিল, বীৰশিলা ৰায় অনুৰোধ, আৰু এনেদৰে আহিব পাৰে যে শংকৰদেৱৰ শেষ ৰচনা কি আছিলে, তেতিয়া হ'ব ৰামবিজয় আছিলে শংকৰদেৱৰ শেষ ৰচনা। নেক্সট কুৱেশ্যন, ঊনৈছ নম্বৰ, শংকৰদেৱৰ প্ৰথম বৰগীতটো কি আছিলে? এইটো হ'ব মন মেৰি ৰাম চৰণেহি লাগু, এইটো আছিলে শংকৰদেৱৰ প্ৰথমটো বৰগীত। বিশ নম্বৰ কুৱেশ্যন, শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম কি? শংকৰদেৱে প্ৰচাৰ কৰা ধৰ্মটোৰ নাম হৈছে এক শৰণ নাম ধৰ্ম। নেক্সট 21 নম্বৰ কুৱেশ্যন, শংকৰদেৱক দেৱ উপাধি কোনে দিছিলে? উত্তৰটো হ'ব শংকৰদেৱক তেওঁৰ শিক্ষাগুৰু মহেন্দ্ৰ কন্দলীয়ে দেৱ উপাধি দিছিলে। 22 নম্বৰ প্ৰশ্ন, শংকৰদেৱে লিখা নাট ভাওনাখনৰ নাম কি? তাৰ উত্তৰটো হ'ব শংকৰদেৱে লিখা নাট ভাওনাখনৰ নাম হৈছে চিহ্ন যাত্ৰা। 23 নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ দ্বিতীয় পত্নীৰ নাম কি আছিলে? শংকৰদেৱৰ দ্বিতীয় পত্নীৰ নাম আছিলে কালিন্দী। 24 নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ প্ৰথমা পত্নীগৰাকীৰ নাম? শংকৰদেৱে মন কৰিবা শংকৰদেৱে দুগৰাকী
বিয়া কৰাইছিলে। তেওঁৰ প্ৰথমা পত্নী মানে প্ৰথমগৰাকী পত্নীৰ নাম আছিলে সূৰ্যৱতী, আৰু সূৰ্যৱতীৰ মৃত্যুৰ পিছত তেওঁ দ্বিতীয় বিবাহ কৰিছিলে দ্বিতীয় কালিন্দীৰ লগত। আৰু এনেধৰণে প্ৰশ্ন আহিব পাৰে যে শংকৰদেৱৰ জীয়েক কেইজনী আছিলে, শংকৰদেৱৰ জীয়েক আছিলে দুইজনী, এগৰাকীৰ নাম হৈছে মনু বাহৰি প্ৰিয়া, মনু বাহৰি প্ৰিয়া হৈছে প্ৰথমা পত্নী সূৰ্যৱতীৰ ফালৰ, আৰু আনগৰাকীৰ নাম হৈছে ৰুক্মিণী বা বিষ্ণুপ্ৰিয়া, ৰুক্মিণী বা বিষ্ণুপ্ৰিয়া হৈছে শংকৰদেৱৰ দ্বিতীয় পত্নী কালিন্দীৰ ফালৰ। 26 নম্বৰ প্ৰশ্ন, বৰগীতসমূহ কি ভাষাত লিখা হৈছিলে? উত্তৰটো হ'ব ব্ৰজাৱলী ভাষাত লিখা হৈছিলে বৰগীতসমূহ। 27 নম্বৰ প্ৰশ্ন, শংকৰদেৱে কিমান বছৰ বয়সত টোল, মই অপশ্যনটো দিছো, বিদ্যালয়লৈ গৈছিলে, কাৰণ আগৰ দিনত বিদ্যালয় নাছিলে, টোল আছিলে, গতিকে উত্তৰটো হ'ব 12 বছৰ বয়সত শংকৰদেৱে টোললৈ গৈছিলে। 28 নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ বৰপুত্ৰৰ নাম কি আছিলে? শংকৰদেৱৰ বৰপুত্ৰ মানে ডাঙৰ পুতেকৰ নাম আছিলে ৰামানন্দ। নেক্সট 29 নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ জোঁৱায়েকৰ নাম কি আছিলে? শংকৰদেৱৰ জোঁৱায়েকৰ নাম আছিলে হৰিভূঞা। নেক্সট 30 নম্বৰ কুৱেশ্যন, মনুৰ জন্মৰ কিমান দিনৰ পিছত শংকৰদেৱৰ প্ৰথমা পত্নী সূৰ্যৱতীৰ মৃত্যু হয়? সূৰ্যৱতীৰ জীয়েক আছিলে মনু, ইয়াতে মই কৈছিলো যে সূৰ্যৱতীৰ জীয়েকৰ নাম আছিলে মনু বা হৰিপ্ৰিয়া, গতিকে কুৱেশ্যনটো দিছে যে মনুৰ জন্মৰ কিমান দিনৰ পিছত শংকৰদেৱৰ প্ৰথমা পত্নী সূৰ্যৱতীৰ মৃত্যু হয়, গতিকে মনুৰ জন্মৰ 9 মাহ পিছত সূৰ্যৱতীৰ মৃত্যু হয়, আৰু তাৰপিছত শংকৰদেৱে দ্বিতীয় পত্নী কালিন্দীৰ লগত বিবাহপাশত আবদ্ধ হৈছিলে। 31 নম্বৰ প্ৰশ্ন, চিহ্নযাত্ৰা ভাওনাখন কেইদিন কেইৰাতি অনুষ্ঠিত হৈছিলে? চিহ্নযাত্ৰা নামৰ ভাওনাখন 7 দিন আৰু 7 ৰাতি অনুষ্ঠিত হৈছিল। 32 নম্বৰ কুৱেশ্যন, শংকৰদেৱৰ জীৱনৰ আধাৰত ৰচিত উপন্যাস ধন্য নৰ তনুভাল আৰু ৰচক কোন আছিলে? শংকৰদেৱৰ জীৱনৰ আধাৰত ৰচিত উপন্যাস ধন্য নৰ তনুভাল খনৰ ৰচক আছিলে চৈয়দ আব্দুল মালিক। 33 নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ প্ৰথম সন্তানৰ নাম কি আছিলে? শংকৰদেৱৰ প্ৰথম সন্তানৰ নাম আছিলে মনু। 34 নম্বৰ প্ৰশ্ন, শংকৰদেৱ কোন যুগৰ সাহিত্যিক? শংকৰদেৱ হৈছে বৈষ্ণৱ যুগৰ সাহিত্যিক। 35 নম্বৰ প্ৰশ্ন, বৰগীতক নবল নাম্বাৰ্ছ বুলি কোনে আখ্যা দিছিলে? উত্তৰটো হ'ব বৰগীতক নবল নাম্বাৰ্ছ বুলি ডক্টৰ বাণীকান্ত কাকতিদেৱে আখ্যা দিছিল। 37 নম্বৰ প্ৰশ্নটো, শংকৰদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ স্বৰূপ ৰচনাখন কি? উত্তৰটো হ'ব শংকৰদেৱৰ সাহিত্যিক জীৱনৰ কীৰ্তিস্তম্ভ স্বৰূপ ৰচনাখন হৈছে কীৰ্তন ঘোষা। আৰু এই কুৱেশ্যনবিলাক যদিহে তোমালোকক PDF আকাৰত লাগে, তেনেহ'লে ডেছক্ৰিপশ্যনত আমাৰ টেলিগ্ৰাম গ্ৰুপৰ লিংক দিয়া আছে, তাত জইন হ'লে মেছেজ কৰিলে মই দি দিম। 37 নম্বৰ প্ৰশ্ন, শংকৰদেৱে লিখা ভাওনাখনৰ নাম কি? উত্তৰটো হ'ব চিহ্নযাত্ৰা। 38 নম্বৰ প্ৰশ্ন, শংকৰদেৱৰ দ্বাৰা ৰচিত আটাইতকৈ সৰু পুথি কোনখন? সেই হ'ব গুণমালা। নেক্সট কুৱেশ্যন, শংকৰদেৱৰ জীৱনৰ আধাৰত ৰচিত কিতাপ শংকৰদেৱ এণ্ড হিজ টাইমৰ লিখক কোন? এই কিতাপখনৰ লিখক কোন আছিলে? উত্তৰটো হ'ব মহেশ্বৰ নেওগ আছিলে এই কিতাপখনৰ লিখক। 40 নম্বৰ প্ৰশ্ন, গুণমালা পুথিখন কি ছন্দত ৰচিত? শংকৰদেৱৰ দ্বাৰা ৰচিত আটাইতকৈ সৰু পুথিখন আছিল গুণমালা, গতিকে এই কুৱেশ্যনত সুধিছে যে গুণমালা পুথিখন কি ছন্দত ৰচিত? এইটো হ'ব কুসুমমালা ছন্দত ৰচিত। নেক্সট কুৱেশ্যন, কুসুমমালা ছন্দসজ্জাটো কিমান আখৰীয়া? এইটো হ'ব কুসুমমালা ছন্দসজ্জাটো আছিলে 6 আখৰীয়া। 42 নম্বৰ প্ৰশ্ন, কোনজন ভকতে আওৰাবলৈ নিওঁতে শংকৰদেৱৰ বৰগীতবিলাক জুইত পুৰি নষ্ট হৈছিলে? উত্তৰটো হ'ব কমলা গায়ন নামৰ ভকতজনে তেখেতৰ বৰগীতবোৰ আওৰাবলৈ নিওঁতে জুইত পুৰি নষ্ট হৈ গৈছিল। 43 নম্বৰ প্ৰশ্ন, শংকৰদেৱ আৰু মাধৱদেৱৰ মিলন কেতিয়া হৈছিলে? কিমান খ্ৰীষ্টাব্দত? উত্তৰটো হ'ব 1522 খ্ৰীষ্টাব্দত শংকৰদেৱ আৰু মাধৱদেৱৰ মিলন হৈছিল। 44 নম্বৰ প্ৰশ্ন, লক্ষ্মীনাথ বেজবৰুৱাই শংকৰ মাধৱৰ মিলনক কি বুলি কৈছিল? লক্ষ্মীনাথ বেজবৰুৱাদেৱে শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনক কি বুলি আখ্যা দিছিলে? উত্তৰটো হ'ব মণিকাঞ্চন সংযোগ বুলি তেখেতে আখ্যা দিছিল। 45 নম্বৰ প্ৰশ্ন, শংকৰদেৱ আৰু মাধৱদেৱৰ মিলনক কোনে মণিকাঞ্চন সংযোগ বুলি আখ্যা দিছিলে? উত্তৰটো হ'ব লক্ষ্মীনাথ বেজবৰুৱা, গতিকে দুয়োটা প্ৰশ্ন মই দি দিছোঁ, কোনে আখ্যা দিছিলে? লক্ষ্মীনাথ বেজবৰুৱাদেৱে, আৰু কি বুলি আখ্যা দিছিলে? মণিকাঞ্চন সংযোগ বুলি।
চিয়াল্লিশ নম্বর প্রশ্ন, কিমান বছর বয়সত শঙ্করদেবে প্রথমবারের বাবে তীর্থলৈ যায়? উত্তরটো হবা 32 বছর বয়সত। নেক্সট কোয়েশ্চন, শঙ্করদেবর জীবনের আধারত নির্মিত এনিমেশন ছবিখনের নাম কি আছিল? উত্তরটো হব শঙ্করদেবর জীবনের আধারত নির্মিত এনিমেশন ছবিখনের নাম হল সর্বগুণাকর শ্রীমন্ত শঙ্করদেব। নেক্সট কোয়েশ্চন, শঙ্করদেবর জন্ম কোনটো বংশত হয়েছিল? উত্তরটো হব শঙ্করদেবর জন্ম শিরোমণি বাৰভূঞা বংশত হয়েছিল। নেক্সট 49 নম্বর কোয়েশ্চন, শঙ্করদেবর প্রিয় শিষ্য কোন আছিলে? শঙ্করদেবর প্রিয় শিষ্য আছিলে মাধবদেব। তারপর 50 নম্বর কোয়েশ্চনটা চা, শঙ্করদেবর দ্বারা রচিত কোনখন গ্রন্থক অসমৰ মৌচাক বুলি কোৱা হয়? ইয়াৰ উত্তৰটো হ'ব কীৰ্তন গ্ৰন্থখনক অসমৰ মৌচাক বুলি কোৱা হয়, আৰু কীৰ্তন গ্ৰন্থখন লিখিছিলে শঙ্করদেৱে। নেক্সট কোয়েশ্চন, শঙ্করদেৱৰ কীৰ্তনখনক কোনে গ্ৰন্থৰ ৰূপ দিছিল? শঙ্করদেৱৰ কীৰ্তনখনক কোনে গ্ৰন্থৰ ৰূপ দিছিলে? উত্তৰটো হ'ব ৰামচৰণ ঠাকুৰে। নেক্সট কোয়েশ্চন, ৰামায়ণৰ কোনটো কাণ্ড শঙ্করদেৱে অনুবাদ কৰিছিলে? উত্তৰটো হ'ব ৰামায়ণৰ উত্তৰাকাণ্ড খণ্ডটো শঙ্করদেৱে অনুবাদ কৰিছিল। নেক্সট কোয়েশ্চন, শঙ্করদেৱৰ নাট্য প্ৰতিভাৰ প্ৰথম স্বাক্ষৰ ক'ত পোৱা যায়? উত্তৰটো হ'ব শঙ্করদেৱৰ নাট্য প্ৰতিভাৰ প্ৰথম স্বাক্ষৰ চিহ্নযাত্ৰাত পোৱা যায়। 54 নম্বৰ কোয়েশ্চন, শঙ্করদেৱৰ প্ৰথম সংলাপ বিহীন নাটখন কি আছিলে? উত্তৰটো হ'ব চিহ্নযাত্ৰা আছিলে শঙ্করদেৱৰ প্ৰথমখন সংলাপ বিহীন নাট। নেক্সট 55 নম্বৰ কোয়েশ্চন, শঙ্করদেৱ আৰু মাধৱদেৱ বিৰচিত গীতবোৰক কি বোলে? সকলোৱে জানে এইটো বৰগীত বুলি কোৱা হয়। 56 নম্বৰ কোয়েশ্চন, শঙ্করদেৱ আৰু মাধৱদেৱৰ মিলন কোন ঠাইত হৈছিলে? এইটো ইম্পৰ্টেণ্ট কোয়েশ্চন হয়, উত্তৰটো হ'ব ধোৱাঘাট বেলগুৰিত শঙ্করদেৱ আৰু মাধৱদেৱৰ প্ৰথমবাৰৰ বাবে মিলন হৈছিলে। নেক্সট কোয়েশ্চন, সম্পূৰ্ণ সংস্কৃত ভাষাত লিখা শঙ্করদেৱৰ গ্ৰন্থখনৰ নাম কি? উত্তৰটো হ'ব ভক্তি ৰত্নাকৰ। এই গ্ৰন্থখন শঙ্করদেৱে সম্পূৰ্ণ সংস্কৃত ভাষাত লিখিছিল। নেক্সট কোয়েশ্চন, শঙ্করদেৱে জীৱনৰ শেষচোৱা কাল ক'ত পতাইছিল? শেষৰ কালটো পচাইছিল কোচবিহাৰত, বৰ্তমান পশ্চিমবংগৰ অন্তৰ্ভুক্ত। 59 নম্বৰ কোয়েশ্চন, কালিৰাম মেধিয়ে বৰগীতক কি আখ্যা দিছিলে? উত্তৰটো হ'ব কালিৰাম মেধিয়ে বৰগীতক গ্ৰেট চং বুলি আখ্যা দিছিল। 60 নম্বৰ কোয়েশ্চন, শঙ্করদেৱ ৰচিত কেইটা বৰগীত বৰ্তমান উপলব্ধ? শঙ্করদেৱ ৰচিত বৰ্তমান 34টা গীত বৰগীত উপলব্ধ। এইটো 100% কনফাৰ্ম নহয়, যদিহে শুদ্ধ উত্তৰ জনা কমেণ্ট বক্সত জনাবা। 61 নম্বৰ কোয়েশ্চন, নাটকীয় গুণলৈ লক্ষ্য ৰাখি শঙ্করদেৱৰ কোনখন নাট শ্ৰেষ্ঠ বোলা হৈছে? উত্তৰটো হ'ব পাৰিজাত হৰণ, পাৰিজাত হৰণ হ'ব ইয়াৰে শুদ্ধ উত্তৰ। 62 নম্বৰ কোৱেশ্যন, শঙ্করদেৱৰ নাম প্ৰসংগমূলক পুথি দুখন কি? উত্তৰটো হ'ব কীৰ্তন আৰু গুণমালা হৈছে শঙ্করদেৱৰ নাম প্ৰসংগমূলক পুথি দুখনৰ নাম। নেক্সট কোৱেশ্যন, শঙ্করদেৱৰ ভক্তিতত্বমূলক পুথি এখন কি আছিলে? উত্তৰটো হ'ব শঙ্করদেৱৰ ভক্তিতত্বমূলক পুথি কেইখন হ'ল ভক্তি ৰত্নাকৰ, অনাদি পাতন, নিমি নৱসিদ্ধ আৰু ভক্তি প্ৰদীপ অনাদি পাতন। 64 নম্বৰ কোৱেশ্যন, শঙ্করদেৱৰ পূৰ্বপুৰুষসকল ক'ৰ পৰা আহিছিল বা ক'ৰ আছিলে বা ক'ৰ পৰা আহিছিলে? উত্তৰটো হ'ব গৌৰ দেশৰ পৰা। 65 নম্বৰ প্ৰশ্ন, ভতিমা কি? এই ভতিমা শঙ্করদেৱৰ কিমান প্ৰকাৰৰ আছিলে? 3 প্ৰকাৰৰ আছিলে আৰু মাধৱদেৱৰ 1 প্ৰকাৰৰ, টোটেল ভতিমা আছিলে 4 প্ৰকাৰৰ। গতিকে ভতিমা কিৰ প্ৰশ্নটো দিছে ইয়াতে, উত্তৰটো হ'ব ভতিমা হৈছে এক শ্ৰেণীৰ প্ৰশস্তি বা গুণ গৰিমা বিষয়ক গীত। নেক্সট কোয়েশ্চন, বৰগীতৰ মূল বিষয়বস্তু কেইটা আৰু কি কি? উত্তৰটো হ'ব বৰগীতৰ মূল বিষয়বস্তু হ'ল এইকেইটা, কৃষ্ণৰ চৰ্যক্ৰিয়া, বিৰহ, বিৰক্তি, চাতুৰী, পৰমাৰ্থ আৰু লীলা। 67 নম্বৰ কোৱেশ্যন, অংকীয়া নাটসমূহত কেইটা অংক থাকে? উত্তৰটো হ'ব এটা। 68 নম্বৰ কোৱেশ্যন, হাতীমাৰী ভুৰুকাত ভৰোৱা বুলি কোনখন পুথিৰ বিষয়ে কোৱা হয়? উত্তৰটো হ'ব হাতীমাৰী ভুৰুকাত ভৰোৱা বুলি গুণমালা পুথিখনৰ বিষয়ে কোৱা হয়। শেষৰ কোৱেশ্যনটো, শঙ্করদেৱৰ জীৱনভিত্তিক উপন্যাস জাকেৰী নাহিকে উপমৰ লিখক কোন আছিলে? উত্তৰটো হ'ব লক্ষ্মীনন্দন বৰা।